হাজুবাসীৰ বাবে এটি সুখবৰ ক'ব লাগিব যে ইতিমধ্যে আজি কেবিনেটৰ বৈঠকে আহতগুৰিৰ যি মহ যুঁজৰ যি বৈধতা তেওঁলোকে প্ৰদান কৰাৰ পিছত পুনৰ আজি বুলবুলি চৰাইৰ খেলৰ ক্ষেত্ৰতো আজি বৈধতা তেওঁলোকে ইতিমধ্যে তেওঁলোকে গ্ৰহণ কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া হাজোৰ হাজুবাসীৰ মাজত এক আনন্দ লহৰ বৈছে মই এই মুহূৰ্তত উপস্থিত আছোঁ তীৰ্থনগৰী হাজোৰ ঐতিহ্যমণ্ডিত হৰাইগ্ৰীব মাধৱ মন্দিৰত মই কেমেৰা পাৰ্চন অমলচক পোনপ্ৰথমে সমগ্ৰ পৰিৱেশটোৱে এবাৰ নিউজ লাইভৰ দৰ্শকক দেখুৱাই ল'বলৈ কৈছোঁ দুই হাজাৰ পোন্ধৰ চনৰ পৰা এই বুলবুলিৰ খেল উচ্চতম ন্যায়ালয়ে নিষেধাজ্ঞা আৰোপ কৰিছিল আৰু যাৰ পৰিপ্ৰেক্ষিতত এই হাজুবাসীৰ মাজত যথেষ্ট এক তেওঁলোকৰ এই লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল কিন্তু যিহেতু ইতিমধ্যে আজি অসম চৰকাৰৰ কেবিনেটে এই বুলবুলি চৰাইৰ যিটো বৈধতা ইতিমধ্যে তেওঁলোকে প্ৰদান কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া হাজুবাসীৰ যথেষ্ট উৎফুল্লিত হৈ পৰিছে মোৰ লগত পঞ্চতীৰ্থৰ অন্যতম এগৰাকী সদস্য আছে তেওঁৰ মুখৰ পৰা মই পোনপ্ৰথমে জানিব বিচাৰিছোঁ কি ক'ব আজি হাজুবাসীৰ বাবে সুখবৰ এইটো আমাৰ হাজোবাসীৰ বাবে একেবাৰে সুখবৰ এইকাৰণে যে আমি বিগত ন বছৰ অপেক্ষা কৰি যিটো আছিলোঁ সেইটো আজি আমাৰ সমাধান হৈ গ'ল ইতিমধ্যে অসম চৰকাৰৰ মাননীয় কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰিছে যে বুলবুলি খেল এইবাৰ অনুষ্ঠিত কৰিবলৈ আমাক অনুমতি প্ৰদান কৰিব আমি সেইকাৰণে অসম চৰকাৰক ধন্যবাদ জনাইছোঁ আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ এইটো সমগ্ৰ হাজো বা হাজুবাসীৰ চৰাই যুঁজৰ লগত এটা আৱেগ জড়িত হৈ আহিছিল আৰু আমি এইটো ধৰ্মীয় বিশ্বাসেৰে পৰিচালিত কৰি আহিছিলোঁ আৰু ন্যায়িক ব্যৱস্থাৰ প্ৰতি আমাৰ আস্থা আছিল কাৰণে আজি ন বছৰ আমি অপেক্ষা কৰিছিলোঁ কিন্তু অপেক্ষাৰ অন্তত আমি আজি ভাল ফল লাভ কৰিবলৈ সমৰ্থ হৈছোঁ গতিকে আমি সমগ্ৰ হাজুবাসী আজি আনন্দিত হয় সমগ্ৰ হাজুবাসী আজি আনন্দিত আৰু ক'ব লাগিব যে ইতিমধ্যে কেবিনেটে যি আহতগুৰিৰ এছ অ' পিৰ লগত বুলবুলি খেলৰ যি এছ অ' পি এই তেওঁলোকে ইতিমধ্যে তেওঁলোকে গ্ৰহণ কৰিছে আৰু হয় এইবাৰ বুলবুলি চৰাইৰ যিটো খেল এইবাৰ হয়গ্ৰী মাধৱ মন্দিৰৰ আপোনালোকে উপভোগ কৰিবলৈ পাব মোৰ লগত আন এগৰাকী স্থানীয় লোক আছে তেওঁৰ মুখৰ পৰা জানিব বিচাৰিছোঁ কি ক'ব দাদা আমি হাজুবাসী হিচাপে অতি গৌৰৱান্বিত যে যোৱা দুহেজাৰ পোন্ধৰ চনৰ চনৰ পৰা হাজোৰ যি ঐতিহাসিক পৰম্পৰাগত বুলবুলি চৰাইৰ খেল সেইখন বন্ধ হৈ আছিলে আৰু এই বন্ধ হৈ থকাৰ পিছত বিভিন্ন ধৰণৰ আমাৰ মানুহে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে যে এইটো কোনো ক্ৰুৱেলিটি নাই বা ইয়াত কোনো চৰাইৰ অনিষ্ট নহয় তৰ্চাৰিত নহয় গতিকে এই খেলখন যিহেতুকে হাজোৰ যি ধৰ্মীয় পৰম্পৰা সয়াগৰি মাধৱ প্ৰভুৱেও এই খেলখন মানে উপভোগ কৰে বুলি এটা জনবিশ্বাস আছে আৰু সেই জনবিশ্বাসটো আগত ৰাখি মানুহে এইখন খেল হোৱাৰ কাৰণে আবেদন নিবেদন কৰি আহিছিলে আৰু আমি অসম চৰকাৰকো আবেদন জনাইছিলোঁ যিহেতুকে আহতগুৰিৰ মহ যুঁজক বৈধতা প্ৰদান কৰিলে কিন্তু আমাৰ বৈধতাটো প্ৰদান কৰা হোৱা নাছিলে এতিয়া আমি আজি এইমাত্ৰ গম পালোঁ যে হাজোৰ সহাগিৰি মাধৱ মন্দিৰৰ ঐতিহাসিক পৰম্পৰাগত বুলবুলি চৰাইৰ খেলৰ বৈধতা প্ৰদান কৰিছে কেবিনেটে আমি কেবিনেটক ধন্যবাদ জনাইছোঁ আৰু হাজোবাসীয়ে উৎফুল্লিত হৈছোঁ আমি এই খেল এইবাৰ আৰম্ভ কৰিব পাৰিম বা আমি খেলিব পাৰিম এইটোৰ কাৰণে আমি অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰে ইতিমধ্যে অসম চৰকাৰৰ কেবিনেটক হাজোৰ যিসকল ৰাইজ আছে তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছে আৰু ন বছৰ বিৰতিৰ পিছত এইবাৰ হয়তো দৰ্শনাৰ্থীৰ দৰ্শনাৰ্থীয়ে উপভোগ কৰিবলৈ পাব হাজোৰ যি ঐতিহ্যমণ্ডিত যি বুলবুলি চৰাইৰ খেল এই খেলবিধ উপভোগ কৰিবলৈ পাব আৰু যিহেতু এইটো এটা ধৰ্মীয় আৱেগ অনুভূতি জড়িত হৈ আছে আৰু এই আৱেগ অনুভূতিৰ প্ৰতি সন্মান জনাই ইতিমধ্যে কেবিনেটে আজিৰ এই বুলবুলি চৰাইৰ খেলটো খেলটোৰ ক্ষেত্ৰত বৈধতা ইতিমধ্যে তেওঁলোকে ইতিমধ্যে গ্ৰহণ কৰিছে আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া হাজোত এক আনন্দৰ লহৰ বৈছে